নমস্কাৰ হেল্ল' ভ্ৰান ৱেলকম টু আৱাৰ চেনেল টি এম ডি ব্লগ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ এটি ৰেচিপি ছাগলী মাংসৰ লগত দৈৰেদি ৰন্ধা আৰু লগতে আছে চাটনি বটা আৰু আম আৰু নেমু ভোট জলকীয়া পিঁয়াজ আহক তেতিয়াহ'লে আমি আগবঢ়াওঁ এখন সুন্দৰ অসমীয়া থালিৰ মাজলৈ আৰু খাদ্য ৰন্ধন প্ৰক্ৰিয়াৰ প্ৰণালীসমূহ আলোচনা কৰি আমি চাওঁ সকলোৱে উপভোগ কৰোঁ তেতিয়াহ'লে বৌলক পোনপটীয়াকৈ আমি খাদ্য ৰন্ধন প্ৰক্ৰিয়ালৈ আগবাঢ়োঁ আৰু যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি মোৰ চেনেলটোত আপোনালোকে সকলোৱে বহুত বহুত মৰম দি আগুৱাই নিব আৰু সকলোৱে এটি দি খুব ধুনীয়া কমেণ্ট কৰিব আৰু যিসকল নতুন তেওঁলোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আহক তেতিয়াহ'লে আমি আগবাঢ়োঁ ৰেচিপিটোৰ মাজলৈ মোৰ ৰন্ধন প্ৰক্ৰিয়া আৰম্ভ কৰাৰ আগে আগে সকলো বস্তু যোগাৰ কৰি ল'ব তেতিয়া ৰান্ধিবলৈ সুবিধা হয় আধা কেজি ছাগলী মাংসত মই পৰিমাণ অনুসৰি হালধি জিৰা গুড়ি ধনিয়া পাউদাৰ লং ইলাচি ডালচেনি আদা নহৰুৰ পেষ্ট এডালে লৈছিলোঁ খুন্দনাতে পৰিমাণ অনুসৰি হালধি সকলোখিনি দি লগত কেইটামান গোটা জালুক আৰু দুই তিনি চামুচমান মই দৈ দি আৰু লগত মিঠাতেল এড কৰি মই মেৰিনেট কৰি ললোঁ ছাগলী মাংসসমূহ এনেদৰে কৰিলে ছাগলী মাংসসমূহ খুব সোনকালে আহিছে আৰু যদি মোৰ চেনেলটো চাই ভাল পাইছে আপোনালোকে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰপাছতে মই লাহে লাহে এনেদৰে চামুচেৰে মই মিক্স কৰি ল'লোঁ আৰু লগত অকণমান নেমু ৰস এড কৰি দিব মই নেমু ৰস এড কৰি দিছিলোঁ আৰু আপোনালোকে ছাগলী মাংসৰ সাৰ্ডিসমূহ মেৰিনেট কৰোঁতে খুব সাৱধান হ'ব যদি আপোনালোকে হাতেৰে কৰে কিয়নো বহুত ধাৰ থাকে হাত কটাৰ চাঞ্চ থাকে গতিকেলৈ আপোনালোকৰ ওচৰত কাজিনেমু থাকিলে কাজিনেমু এড কৰিব পাৰে নহ'লে গোলনেমু আপোনালোকৰ যিটো সুবিধা হয় সেইমতে এড কৰি ল'ব আৰু পাৰিলে আধা ঘণ্টামান ফ্ৰিজতে থৈ দিব আৰু মই নেমু পিচ এনেদৰে ৰাখি দিলোঁ তাৰপাছত মই গুচাই ল'লোঁ আকৌ নহৰু আদা সকলো মোৰ এনেদৰে মই থেতালি লৈছিলোঁ খুন্দি দিয়াতকৈ থেতালি দিলে খাবলৈ সোৱাদ পায় সকলো ধৰণৰ ব্যঞ্জনৰে পদ্ধতিসমূহ বেলেগ বেলেগ তাৰপাছত মই এনেদৰে আদাডখো গুচাই ল'লোঁ লৈ মই ইয়াতে থেতালি ল'লোঁ তেতিয়া কি হয় ব্যঞ্জনটো খাবলৈ ভাল হয় আৰু অলপমান আদা নহৰুৰ পেষ্ট আমি উতলি থাকোঁতে দি দিবলৈ অকণমান ৰাখি দিব লাগে তেতিয়া সুগন্ধিটো ভাল আহে আপোনালোকেও কোনে কোনে এনেদৰে থেতালি ল'লোঁ কোনে কোনে মিক্সিত এড কৰে জনাবচোন কিন্তু মিক্সিত এড কৰি দিলে খাবলৈ সোৱাদটো কমি যায় সেয়েহে মই পৰাপক্ষত যিমানলৈকে পাৰোঁ এনেদৰে বাতিবলৈ চেষ্টা কৰোঁ আগতে আইতাহঁতেও এনেদৰে বাতিয়ে বনাইছিল পটাত পিচি ল'লে বা বটি ল'লে তেতিয়া সোৱাদটো বাঢ়ে আৰু তেতিয়া গোটা ধনিয়া জিৰা যদি আপোনালোকে অকণমান গৰম কৰি হালকা জি তাত আপোনালোকে বাতি লয় তেতিয়া খাবলৈ সোৱাদ বাঢ়ে নহ'লে আপোনালোকে এনেদৰে খুন্দি ল'ব এতিয়া মই দুয়োটা এক্সট্ৰা এক্সট্ৰা কৰিম এইফালে মই লৈছোঁ আদা নহৰু আৰু আনটো ছাইডে লৈছোঁ মই নহৰু মানে আদা নহৰু দুইটা মই পৃথক কৰি দিছোঁ তেতিয়া দিবলৈ সুবিধা হ'ব আৰু এয়া চাওকচোন মই কাটি লৈছিলোঁ অলপমান পিঁয়াজ সেই পিঁয়াজখিনি দি দিছোঁ আৰু এপিচ পিঁয়াজ মই থৈ দিছিলোঁ সেয়াও মই চালাদত বা কাঁহীত এনেকৈ সজাম বুলি ভাবিছিলোঁ কিন্তু বেছি হোৱা দেখি মই সেই পিঁয়াজ পিচো আনি মই ইয়াতে এড কৰি দিলোঁহি সেয়া চাওক মই এই পিঁয়াজ পিচ কাঁহী দাঁতিত দিবলৈ থৈছিলোঁ আৰু কম হ'ব বুলি দি দিলোঁ কিন্তু কম নহয় কিয়নো মই অলৰেডি মই দিয়ে থৈছিলোঁ মেৰিনেট কৰোঁতে আৰু এইটো হৈছে ঘৰৰ ভোট জলকীয়া আপোনালোকক যে পুলি লাগিব নি সুধিছিলোঁ বহুসংখ্যক লোকে নিছিলেহি গতিকেলৈ তেওঁলোকৰো কিন্তু জলকীয়া লাগিছে খুৱাইছে খবৰ দিছে ইতিমধ্যে আৰু আমাৰো জলকীয়া বিক্ৰী কৰি থকা হৈছে যদি কাৰোবাক লাগে পোনপটীয়াকৈ মোৰ লগতে যোগাযোগ কৰিব পাৰিব আৰু জলকীয়াকেইটা খাবলৈ খুব সোৱাদ আৰু এনেদৰে মই সকলোখিনি যোগাৰ কৰি লৈ ল'ম মই আপোনালোকক এবাৰ ওপৰৰ পৰা দেখাই দিছোঁ আৰু মেৰিনেট কৰি লোৱাৰ পাছত চাওকচোন কালাৰটো এটা পৃথক হৈছে আপোনালোকে ইয়াত অকণমান নেমুৰ পাতো এড কৰিব পাৰে দেই আৰু এয়া মই কেৰাহী পাতি দিলোঁ আৰু কেৰাহী গৰম হোৱাৰ পাছতে মই তেল ঢালি দিলোঁ আৰু তেলটো ধুনীয়াকৈ গৰম হ'ব দিব এনেও দেখিব ফেন ফেন উঠি আহিব তাৰপাছতে আপোনালোকে পিঁয়াজ এটুকুৰা দি টেষ্ট কৰি চাব যেতিয়া তেল পকিব তাতে আপোনালোকে নহৰু পিঁয়াজ এড কৰি গোটা ধনিয়া সকলোখিনি আপোনালোকে দিব পাৰিব তাৰপাছতে আপোনালোকে সকলোৱে বনোৱাৰ দৰেই বনাই যাবলৈ চেষ্টা কৰিব মেৰিনেট কৰি লোৱা মাংসখিনি দি দিব আৰু মই এতিয়াই ভোট জলকীয়াটো মই দি দিলোঁ তেতিয়া পেটত চিকুট মাৰি থোৱা অৱশ্যে ভোট জলকীয়া নধৰে যিকোনো জলকীয়া হ'লে তেতিয়া আপোনালোকে এনেদৰে কৰি ল'ব আৰু মই এয়া চাওকচোন এতিয়া মই যিসমূহ ধনিয়া আছিলে সকলো হেৰি কৰি দিছোঁ ইয়াত এড কৰিছোঁ গৰম মছলা জিৰা ধনিয়া পাউদাৰ সকলোবিলাক মই দি দিছোঁ আপোনালোকৰ ওচৰতো যি যি থাকে সকলোখিনি এড কৰি দিব আজি বহুত বেছি বস্তু দি পেলাই নি বনোৱা নাই যিহেতু হঠাতে ছাগলী মাংস লোৱা হ'ল আৰু পটৰ ডাৱৰীয়া আছিলে মায়ে মোক ক'লে যে তই বনা সেয়েহে ময়ো বনালোঁ আৰু ওচৰতে দৈ পালোঁ মই দৈ দি দিলোঁ আৰু চাওকচোন দেখিছেনে মই নেমু পিচটো দি দিছোঁ নেমু পিচ দি দিলেও বেয়া নালাগে যদি আপোনালোকে বেছি কাজি নেমু এড কৰি দিয়ে তেতিয়া হয়তো তিতা হ'ব পাৰে আৰু লগতে এইখিনিতে কথা কৈ দিওঁ যে কাজিনেমুৰ পাতো যদি আপোনালোকে বেছিকৈ এড কৰে তেতিয়াহ'লে কিন্তু তিতা হ'ব গতিকেলৈ জাষ্ট অকণমান এটা লং যিমানটো থাকে সিমানকণ পাত দিলেই হৈ যাব মানে গোন্ধটোহে ওলাব লাগে এখিলা পাতেই হৈ যাব অকণমানেই এখিলা পাতেই তাত লংটো মানকৈ দুকুৰামান কুটি দি দিলেই হৈ যাব আৰু এতিয়া কাজি নেমুৰ পিছোঁ মই এনেদৰে থৈ দিম তেতিয়া পেটৰ চিকুত মাৰি নধৰে ইত্যাদি সমস্যাসমূহৰ নহয় এনেও অৱশ্যে নহয় কিন্তু দি খালে ভাল সেইবাবে মই এড কৰি দিছোঁ আপোনালোকেও দি কৰিব পাৰে আৰু এনেদৰে উতল অহাৰ পাছতে মই অকণমান সময়ৰ পাছতে ঢাকন দি আকৌ দাঙিছোঁ আকৌ মই সিজাইছোঁ এনেদৰে কৰিব লাগে মাংস মই যিমানে সিজোৱা যায় ঢাকি তেতিয়া সিমানে খাবলৈ সোৱাদ বাঢ়ে আৰু আপোনালোকেও এনেদৰে বনাব আৰু মোৰ চেনেলটো চাই আপোনালোকে কেনেকুৱা পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু এটা এটা লাইক কৰিব আৰু যিসকলে নতুনকৈ চাইছে পোনপ্ৰথমে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে শ্বেয়াৰ কৰি দিব আপোনালোকৰ এটি ঠি সঁহাৰিয়ে মোক নতুন নতুন ভিডিঅ' মই আপোনালোকলৈ প্ৰেৰণ কৰিবলৈ সাহস আৰু উৎসাহ যোগায় গতিকে ময়ো আশা ৰাখিছোঁ আপোনালোকে নিশ্চয়কৈ সঁহাৰি জনাব আৰু এয়া চাওক মই পানী উতলাই লৈছিলোঁ পৰিমাণ অনুসৰি আৰু সদায় খাদ্য ৰন্ধন প্ৰক্ৰিয়াত মই অন্যান্য দিনৰ দৰে কৈ আহিছোঁ যে গৰম পানীহে এড কৰিব লাগে তেতিয়া সোৱাদৰ বেলেঞ্চ হৈ থাকে আৰু এয়া মই পৰিমাণ অনুসৰি নিমখ এড কৰি দিছোঁ আপোনালোকে যদি ইচ্ছা কৰে চেনিও এচামুচ এড কৰিব পাৰে কালাৰৰ বাবে এনেদৰে ভাজি থাকোঁতে মই অৱশ্যে ভাজি থাকোঁতে নিমখ অকণমান এড কৰি দিছোঁ তাৰপাছত তেনেদৰে লৰাইছোঁ দেখিছে কেৰাহীত অকণমান লাগি লাগি ধৰা দি হৈছে অৱশ্যে এইখিনি লাগি ধৰা কিন্তু তিতা নকৰে গতিকে আপোনালোকে খুব লৰাই থাকিব লাগিব অকণমান লাগি ধৰিব আকৌ লৰাই দিব এনেদৰে কৰি থাকিব আৰু মই এয়া চব কাটি ৰখা মই আলুসমূহ এড কৰি দিছোঁ এনেতে মই আলুখিনিত মই সিজাই ল'ম খুব ধুনীয়াকৈ মাংসৰ লগতে ফ্ৰাই কৰি ল'ম তাৰপিছত আপোনালোকে পাৰিলে ঢাকনা দি দিব ময়ো দিছোঁ ঢাকনা খালি ইয়াত মই ভিডিঅ' কৰিব নহ'ল যিহেতু মই নিজে ভিডিঅ'সমূহ কৰি থাকিব লাগে গতিকেলৈ এনেদৰেই মই কৰি আছিলোঁ আপোনালোকক মই কৈ দিছোঁ প্ৰণালীসমূহ আপোনালোকে প্লিজ ফ'ল' কৰিব তেতিয়া নিশ্চয়কৈ খাবলৈ খুব সোৱাদ হ'ব আৰু তাৰপাছতে আপোনালোকে ঢাকনাখন দাঙি দি তাৰপিছতে গৰম পানীসমূহ এড কৰি দিব আৰু খাবলৈ ভাল হ'ব আৰু এয়া চাওকচোন মই যে কৈছিলোঁ অকণমান পিঁয়াজ আদা নহৰু থৈ দিব বুলি সেইসমূহ দি দিব তেতিয়া ভাল হ'ব আৰু এনেদৰে অকণমান ঢাকি দিলোঁ মই আৰু এয়া চাওকচোন আমাৰ ঘৰে প্লাম লাগিছিলে আৰম্ভ কৰি আৰু এয়া চাওক মই খাই দেখাইছোঁ খুব টেষ্টি হৈছিলে অকণমান টেঙি টেঙি ভাৱ এটা হৈছে কিন্তু খাবলৈ এনেকুৱা অনন্য সোৱাদ মানে কি কমেইনো বগৰী বুলিলে সকলোৱে খাই ভাল পায় আৰু এইয়া চাওক মই কথা পাতি থাকোঁতে এয়া হ'লেই আমাৰ মই ঢাকনা দাঙি দিছোঁ দাঙি দি আকৌ মই লৰাই দিছোঁ কি ধুনীয়া সুগন্ধি এৰমা এটা আহিছে মানে মই কি ক'ম আৰু আদা নহৰু এনেও ফ্লেভাৰটো খুব ধুনীয়া লাগে অন্যান্য মছলাতকৈ কিন্তু আদা নহৰু ফ্লেভাৰটো দিব লাগে আৰু খাদ্য মাংসও সোনকালে সিজায় লগতে আৰু আমাৰ স্বাস্থ্যৰ বাবে উপকাৰী আৰু এয়া চব গৰম পানী মই এড কৰি দিছোঁ তাৰপিছত আৰু গৰম পানী এড কৰি দিয়াৰ পিছত অকণমান সময় লৰাই বগৰাই মই ঢাকি দিম আৰু এয়া চাওকচোন মেৰিনেট কৰি লোৱা বাচনটোতো মই পানীখিনি দি আৰু মই সেইখিনি তাতে দিছোঁ কিয়নো ইমান মছলা লাগি থাকে এনেই নষ্ট কৰিবলৈ মন নাযায় দিয়কচোন আপোনালোকেও তেনেদৰে কৰিব অলপো বস্তু লয় নষ্ট নকৰিব লক্ষ্মীয়ে মায়ে নহ'লে খুব বেয়া পায় গতিকেলৈ আপোনালোকেও এনেদৰে কৰিব কৰি পেলাই নি সুস্বাদুৰকৈ আহাৰ গ্ৰহণ কৰিব পাৰিব অকণমান লৰাই দিব আৰু কেৰাহীত যদি লাগি আছে বুলি ভাবে তেতিয়াহ'লে আৰু অকণমান লৰাই দিব দি মই আকৌ অকণমান নিমখ এড কৰি দিছোঁ ভাবিছিলোঁ যে কম হ'ব সেয়েহে মই এড কৰি দিছোঁ আপোনালোকেও নিজৰ সোৱাদ অনুসৰি পৰিমাণৰ নিমখ দিবলৈ যত্ন কৰিব তাৰপাছতে ঢাকি দি ধুনীয়াকৈ মাংসখিনি আপোনালোকে চেক কৰি চাব তাৰপাছতে হৈ যাব আৰু যদি আপোনালোকৰ ওচৰত ৰাইচ মানে চাউলৰ গুড়ি থাকে তেতিয়াহ'লে আপোনালোকে সেয়াও অকণমান উতল অহাৰ পাছতে এড কৰি দিব পাৰে এয়া ঢাকনা হোৱালৈকে মই দি দিছোঁ ঢাকনা কৰি উতল অহালৈকে আৰু এয়া চব মগু আদা নহৰু লগতে ডাংফটি লেচি আমা আৰু জলকীয়া মই দি দিছোঁ আৰু এইখিনি হৈছে মই ইয়াতে পিচি ল'ম মই আজি মিক্সি ব্যৱহাৰ কৰা নাই যিহেতু কাৰেণ্টটো নাই গতিকেলৈ কাৰেণ্ট নাই বুলি জানো চাটনী অকণ নোহোৱাকৈ ভাত খাব পাৰি সেয়েহে মই হাতেই পিছি ল'লোঁ আৰু এনেদৰে অকণমান কষ্ট কৰিও খাব লাগে তেতিয়াহে খাই ভাল লাগে নহয় জানো আৰু এয়া চাওক মই পিচি লৈছোঁ আৰু পিছোঁতেই কিন্তু আপোনালোকে মন কৰিব বুটৰ বাকলিটো এৰুৱাই দিবলৈ তেতিয়া খাবলৈ ভাল হয় চাটনীকণ আপোনালোকেও সেইটোকে কৰিব তাৰপাছতে মই ভাত ৰেডি কৰিম আপোনালোকক মই দেখাই আছোঁ আৰু এয়া চাওক মোৰ কাঁহীখনত মই এটা বাতিৰে মই ভাতসমূহ ধুনীয়াকৈ দি লৈছোঁ আৰু হৈ গ'ল আমাৰ ৰেডি থালিখন আৰু এয়া মই মাংস মই খুব ধুনীয়াকৈ সজাই লৈছোঁ আজি বেলেগ ইনগ্ৰিডিয়েণ্টছ দিয়া নাই অকল মাত্ৰ দৈৰ লগতে আমি বনাইছিলোঁ আৰু এয়া চাওকচোন কি ধুনীয়াকৈ মাংসসমূহ সিজিছে আৰু ধোঁৱাই আছে আপোনালোকৰ দেখিবোৰো খাওঁ খাওঁ লাগিছেনে কাৰ কাৰবোৰ কাঁহীখন দেখি ল'ব লাগিছে প্লিজ কমেণ্ট কৰিব আৰু যদি কমেণ্ট কৰিবলৈ এলাহ কৰে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে মই মটিভেশ্যন পাওঁ লগতে আম দুপিচ নেমু আৰু এপিচ পিঁয়াজ আৰু ঘৰৰ বাৰী ভোট জলকীয়া মই দি দিছোঁ আৰু এনেদৰে খাইছিলোঁ ৰাখিছোঁ আপোনালোকেও চাই ভাল পাইছে আৰু সকলোৱে এনেদৰে এই থালিৰ জুতি ল'ব আৰু সোৱাদ ল'ব আৰু যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি চেনেলটো আগুৱাই নিয়াৰ ক্ষেত্ৰত বহুত বহুত মৰম দিব আৰু আজিলৈ আহিছোঁ ধন্যবাদ